নমস্কাৰ বন্ধুসকল, আজি আমাৰ গাহৰি ফাৰ্মত উপস্থিত আছোঁ। বহুত দিন সময় পোৱা নাছিলোঁ, বিশেষ অসুবিধাৰ কাৰণে বহুত দিন ইউটিউবত সময় দিব পৰা নাই। আজি মই গাহৰি ফাৰ্মত ভিডিঅ' বনাব আহিছোঁ। আপোনালোকক আমাৰ গাহৰি ফাৰ্মটো ধুনীয়াকৈ দেখাই আছোঁ। মই ফ্ৰণ্ট কেমেৰা দি দেখাই আছোঁ আপোনালোকক। এই আমাৰ বগা গাহৰিকেইটা অলপ এই ৱালকেইটা খান্দি দিছে, লেতেৰা হৈছে। দিবকে অলপ দানাটো দি দিবাচোন। এই আমাৰ মাইকী গাহৰি প্ৰায় 4 মাহমান হৈছে। এই আমাৰ গাহৰিকেইটা, আমাৰ ফাৰ্মটো দেখিবলৈ এনেকুৱা। টোটেল আমাৰ 28টা গাহৰি আছে। 30টা আছিলে, 2টা গাহৰি ভেকচিন নিদিয়া সোয়াইন ফ্লু হৈছিলে, ভেকচিন নিদিয়াৰ কাৰণে 2টা মৰিলে। এয়া পাকাৰ ৱাল দিয়া আছে, এইটো 5 ইঞ্চি ৱাল, এইফালে 3 ইঞ্চি আছে, কোনোবাত 5 ইঞ্চি আছে। এইটো ফ্ৰণ্টৰটো ধুনীয়াকৈ গেট লগোৱা আছে, এয়া গেট লগোৱা আছে। এয়া গাহৰিকেইটা, এইটো আমাৰ আইজনী অলপ ডাঙৰ হৈছে। তলৰটো ফ্ল'ৰটো আছে প্লাষ্টাৰ আমাৰ। কোনোবাটো 2টা 3টাকৈ ৰখা হৈছে। এয়া আমাৰ গাহৰিকেইটা, বগা ৰঙৰ হোৱাইট চেয়াৰ এম চেয়াৰো আছে। এইটো ডাঙৰ হৈছে, সি নতুনকৈ আৰম্ভণি কৰিছোঁ। আগতো আছিলে, এইটো আমাৰ এইটো ফাৰ্মতে আছিলে গাহৰি। বিশেষ অসুবিধাৰ কাৰণে বেচি দিলোঁ। সেই সময়ত আমি কলেজত গৈ আছিলোঁ, ফাৰ্ম চাবলৈ কোনো মানুহ নাছিলে, সেইবাবে আমি বেচিবলগীয়া হ'ল। মাজে মাজে বাঁহৰ লগত, 2টা বাঁহৰ লগত দিয়া আছে, এই পিছফালেও দিয়া আছে, মাজে মাজে দিয়া আছে। কোনোবাটো সম্পূৰ্ণ চাৰিওফালে ৱাল দিয়া আছে। এইটো অলপ লেতেৰা আছে গাহৰিকেইটা, আমাৰ চুনু মুনুকেইটা। এই দেখিছেনে? ডিউৰক আছে 2টা। টোটেল এইটো ৰুমত 5টা আছে পোৱালি। দানা দিব আহিছে বুলি চিঞৰি আছে এইকেইটা। মই বহুত দিন ফাৰ্মত সময় দিয়া নাছিলোঁ। মই গাড়ীৰ কুকুৰতে দৌৰি সময়বোৰ পাৰ কৰিব লগা হৈছে, আৰু মোৰ পাৰ্চনেল প্ৰব্লেমো কিছুমান আছিলে। সেইখিনিতে লাষ্ট, সেইফালে আৰু নাই, সেইফালে বনাই আছোঁ। সেইকেইটা বনাম, পোৱালি ৰাখিবলৈ বনাই আছোঁ। চাৰিওফালে মোৰ ফাৰ্মৰ পিছফালে আছে বাঁহৰ বাগান আছে, মানে অলপ বেৰ হিচাপে দিয়া বাঁহ গছ গজা আছে। আৰু এইটো ফাৰ্মটো একচুৱেলি মোৰ পুৰণা ফাৰ্মেই হয়। আগতে সোণালী মুৰ্গী আছিলে, সোণালী মুৰ্গীৰ পৰা হাঁহ ৰাখিছিলোঁ। হাঁহটো মই বিশেষ অসুবিধাৰ কাৰণে মই বেচি দিলোঁ। এতিয়া বৰ্তমান গাহৰি ৰাখি আছোঁ। ফাৰ্মটো প্ৰায় 100 ফুটমান লম্বা আছে। লম্বাটো প্ৰায় 100 ফুটমান হ'ব। আমাৰ ডিউৰক পোৱালিকেইটা তেজপুৰৰ পৰা আনিছিলে, আমাৰ দেউতাই আনিছে। দেউতাই তেজপুৰৰ পৰা তেজপুৰত বাইক লৈ গৈছিলে, তাৰ পৰা আনিছে আৰু দেউতাই। তেজপুৰৰ পৰা টোটেল 6টা গাহৰি অনা হৈছে। আৰু কি কয়, হোজাৰ পৰা আনিছোঁ আৰু কাৰ্বি আংলঙৰ পৰা আনিছোঁ। এই গাহৰিটো অলপ বেমাৰ আছে, নাৰ্ভৰ প্ৰব্লেম, ভৰি এটা ভালকৈ খোজকাঢ়িব নোৱাৰে, আৰু বিশেষ অসুবিধা নাই। সোয়াইন ফ্লুৰ গাহৰিৰ ভেকচিন কিছুমান মৰা হৈছে। সোয়াইন ফ্লুৰ কাৰণে মৰা হৈছে। দাদাই মাৰিছে, মোৰ দাদাই। ধন্যবাদ বন্ধুসকল, মোৰ ভিডিঅ'বিলাক চাই থাকিব, আৰু এনেকুৱা ফাৰ্মিং ভিডিঅ' দি থাকিম। মোৰ ছাগলী ফাৰ্মো আছে, ছাগলী ফাৰ্মকেইটাও চলি আছে।
এই আমাৰ মাইনাটো অঁ অঁ এইটো ৰুমত 4টা আছে। এয়া জাগাত পৰিৱেশটো অলপ লেতেৰা হৈ আছে। এইফালে দানা বনায়, দানাটো ড্ৰাই ফ্ৰুটো আছে। ড্ৰাই ফ্ৰুটটো ষ্ট'ৰ ৰুমত আছে। এইটো দানা বনোৱা, দানা তলপ চলপ থওঁ। এই আমাৰ ফাৰ্মটো, এই আমাৰ দীপকাই। ধন্যবাদ বন্ধুসকল। বন্ধুসকল, মোৰ ভিডিঅ'বিলাক চাই থাকিব। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এনেকুৱা ফাৰ্মিং ভিডিঅ' মই দি থাকিম আপোনালোকৰ মাজলৈ। ধন্যবাদ বন্ধুসকল, বাই বাই।